এক নান্দনিক দৃশ্য। সত্রনগরী মাজুলীর শ মানুষ, চিতাদাৰ চুকৰ দলঙা বিলত সমূহীয়া মৎস্য শিকাৰ, হাতে হাতে জাকৈ খালৈ। অসমীয়া জনজীৱনৰ এক মনোরম দৃশ্য এয়া। কোনোৱে পাইছে, কোনোৱে পোৱা নাই, তথাপিও কাৰো আক্ষেপ নাই। খাটাম পুৰুষীয়া পৰম্পৰা সাৰোগত কৰি জাতি বৰ্ণ নিৰ্বিশেষে সকলো ওলাই আহিছে মাছ ধৰিবলৈ। শ শ মানুহৰ উপস্থিতিত আনন্দত মুখৰিত চিতাদাৰ চুকৰ দলঙা বিলৰ পাৰ। মাজুলীৰ চুকে কোণে থকা নৈ, বিল, খাল, ডুবিত সমূহীয়াকৈ মাছ মৰা দৃশ্য সহজলভ্য। সমূহীয়া মৎস্য শিকাৰৰ নান্দনিক দৃশ্যই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। হাতে হাতে পল খালৈ লৈ বিলত নামিল কেইবাখনো গাঁৱৰ ৰাইজ। কোনোৱে শল ধৰিছে, কোনোৱে কাৰৈ পুঠি খলিহনা ভৰাইছে খালৈত। চম্পা টেঙা লাই আগ তাৰ লগত বনাই মস্তিকে বৰ্তমান যান্ত্ৰিকতাৰ যুগত সমূহীয়া মাছ মৰা কাৰ্য লুপ্ত পাইছে যদিও তাৰ মাজতে দ্বীপৰ জিলা মাজুলীৰ চিতাদাৰ চুকৰ দলঙা বিলত মৎস্য শিকাৰৰ দৃশ্যই এক নান্দনিক পৰিৱেশৰ সৃষ্টি কৰিছে। এয়াই অসমৰ সংস্কৃতি, ভিন্ন ৰঙৰ কৃষ্টি সংস্কৃতিৰ মিলনভূমি। মাজুলীৰ পৰা পাঁচজন খাউণ্ডৰ ৰিপৰ্ট, ঈশান নিউজ।